মৰিয়নি চেলেংঘাট মিনি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এগৰাকী প্ৰসূতিক যি পুষ্টিকৰ আহাৰ নামত যি আচলতে খাদ্য যোগান ধৰা হৈছিল সেই খাদ্য যোগানৰ যিখিনি সামগ্ৰী সেই সামগ্ৰীখিনি আচলতে অখাদ্য আৰু মাদাৰ সামগ্ৰী যোগান ধৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰপাছতে আমি গাঁও জুইৰ ৰিপৰ্ট ল'বৰ কাৰণে এই চিকি চিকিৎসালয়খনত আহি উপস্থিত হৈছিলোঁহি আৰু যিটো গুদাম যিটো গুদামত আচলতে এই যি সমাহাৰ নামত যিখন জিলা যিখন এখন সমিতি থকা যিখন সমিতিয়ে এই খাদ্য সামগ্ৰীবিলাক প্ৰসূতিৰ কাৰণে প্ৰতিখন চিকিৎসা চিকিৎসালয় পসূতিসকলক প্ৰদান কৰাৰ কাৰণে তেওঁলোকে প্ৰেৰণ কৰে কিন্তু আপুনি এটা কথা চাওক যে প্ৰসূতিৰ কাৰণে এই গুড় গুড় প্ৰদান কৰিছে এই সমাহাৰ নামৰ যিখন জিলা কমিটি তাৰ যোগেদি তেওঁলোকে গুড় প্ৰদান কৰিছে এই মুড়ি পেকেট প্ৰদান কৰিছে ঠিক সেইদৰে দেখিছে চিৰা আছে এইবিলাক আচলতে কিমান পুষ্টিকৰ এগৰাকী প্ৰকৃতিৰ কাৰণে কিমান পুষ্টিকৰ সেইবিলাক হয়তো ভালদৰে জানিব চিকিৎসাৰ লগত জড়িত ব্যক্তিসকলে বা স্বাস্থ্যৰ লগত জড়িত ব্যক্তিসকলে কিন্তু আমি এইখিনি এটা কথা ভয়ংকৰ এটা কথা উল্লেখ কৰিবলৈ লৈছোঁ যিটো গাখীৰ পেকেট দিছে তেওঁলোকে আমুল তাজাৰ গাখীৰৰ পেকেট দিছে সেই গাখীৰ পেকেটটোৰ আমি দেখুৱাব বিচাৰিছোঁ এইটো এটা ম্যাদ উকলা গাখীৰৰ পেকেট আৰু এইটো এক্সপায়াৰ ডেট ইতিমধ্যে হৈছে আঠ আগষ্ট ইতিমধ্যে আজি আজি হৈ গৈছে আপোনাৰ ন ন আগষ্ট আৰু আজি আঠ আগষ্টৰ ইতিমধ্যে এইটো ম্যাদ উকলি গৈছে আৰু এই পেকেটটো যিহেতু চিকিৎসা কৰ্মীসকলে এইটো খুলিব নোৱাৰে তেওঁলোকে এইটো পশুতিগৰাকীক প্ৰদান কৰে তাৰপিছত তেওঁলোকে ব্যৱহাৰ কৰে কিন্তু এনেধৰণৰ মিঞা টোকা বস্তু তেওঁলোকে কিন্তু প্ৰদান কৰি আহিছে ই অতিকৈ ভয়ংকৰ কথা হৈছে এই সমাহাৰ নামৰ যিখন ডিষ্ট্ৰিক্ট হেল্থ চচাইটি এই ধৰণৰ সামগ্ৰী এই এই পেকেটটোত দিয়ে এই পেকেটটোত পশুতিসকল হাতত তুলি দিয়ে তাৰপিছত এই সামগ্ৰীখিনি তেওঁলোকে গ্ৰহণ কৰে আৰু এই বস্তুখিনি যদি তেওঁলোকে খায় কেনেধৰণৰ পাৰ্শ্বকীয়া হ'ব পাৰে সি কিন্তু সাধাৰণ লোকেও সেইটো বুজি পায় আচ্ছা নেতৃত্ব আছে কি ক'ব আচলতে সমাহানামৰ যিখন চচাইটিয়ে এনেধৰণৰ কিন্তু দেখিবলৈ পোৱা গৈছে যে তাৰ এটা স্বৰূপ আচলতে নিশ্চয়কৈ এই গোটেই ব্যৱস্থাটো যে অসমৰ যিটো স্বাস্থ্য ব্যৱস্থা চিকিৎসা ব্যৱস্থাটো যে ইমান এটা পঁয় লগা অৱস্থা সেইটো প্ৰমাণ কৰে কাৰণ আমি যেতিয়া অভিযোগটো পালো আমিও যেতিয়া চাবলৈ আহিলো জেগাত দেখিছো প্ৰথম কথাটো হৈছে যে বাকীখিনি বস্তুৰ পাছত আমি যিটো চিৰা মুড়ি কিমান পুষ্টিকৰ হয় আৰু কিমান এজন প্ৰসূতিৰ কাৰণে গ্ৰহণযোগ্য হয় প্ৰথম প্ৰশ্ন সেইটো আৰু তেওঁলোকে এটা আচলতে কমিটি বনাই দিয়ে সমাহাৰৰ নামত ডিষ্ট্ৰিক্ট কিবা কমিটি এখন আছে তেওঁলোকেতো গোটেই আচলতে কাৰোবাক এজনক কোনোবা মাৰোৱাৰী এজনক কোনোবা মানে সেই বনিয়া এজনক ঠিকা দিছে আৰু তেওঁলোকে পেকেটিং কৰি বিহক যদি এইটো আৰ টি আই মৰা হয় এই টকাটো বিহত ভাল টকা এটা মানে কাৰণ এটা পেকেটত ভালেমান টকা এটা হ'ব তাৰ আধাও হয়তো মূল্যৰ বস্তু ইয়াত নাই আৰু সেই তেনেকৈ কৰি পিনি ইয়াত আচলতে এটা চক্ৰান্তৰে দুৰ্নীতি কৰি আছে ইয়াতে টকা সুলকি কৰি আছে আৰু ম্যাদুকলি যোৱা এতিয়া আমি কৈছোঁ আপুনিও কৈছে যে আঠ আগষ্টৰ আমি দেখিছোঁ তাত পেকেটিং এক্সপায়াৰ ডেট আছে আজি ন আগষ্টলৈকে আছে আৰু ইয়াত আমি ইয়াৰ যি হ'ল চিকিৎসা কৰোঁ তেওঁকো আমি দুখী কৰিব নোৱাৰোঁ কাৰণ ইয়াত পেকেটিং কৰি থাকে পেকেটত তেওঁলোকে যেতিয়ালৈকে ৰোগীক নিদিয়ে বা প্ৰকৃতিক নিদিয়ে তেওঁলোকে খুলিব নোৱাৰে তাৰ পাছত যদি কোনোবাই তেওঁলোকে চাই দিয়াটো ভাল কথা কেনেবাকৈ যদি পাহৰি যায় ত' কোনোবা আমি নজনা মানুহ হ'ল খুলি খাই দিব আৰু তেনেকে বহুত ৰোগ হ'ব পাছত গম নাপাব কি হৈছিলে তেওঁলোকে যদি ৰোগী মৰিও যায় তেতিয়া গমটো নাপাব কি কাৰণে হৈছিলে বা বেলেগ বেমাৰ সংক্ৰমণ হ'ব শিশুসকল সংক্ৰমণ হৈ যাব ত' এনেধৰণৰ আচলতে এই যিটো যে সমাহাৰ যিটো চচাইটি তেওঁলোকৰ দুৰ্নীতিটোত মোৰ সন্দেহ হয়তো ডাঙৰ ডাঙৰ বিষয় জড়িত আছে ডাইৰেক্টৰ জড়িত আছে এইটো কাৰণ জইণ্ট ডাইৰেক্টৰ এইটো কমিটিত নিশ্চয়কৈ যাওঁ মোৰ সন্দেহ যে সম্পাদক হ'ব লাগে ছেক্ৰেটেৰী হ'ব লাগিব তেওঁলোকে যেতিয়া এনেধৰণৰ ব্যৱস্থা কৰি আছে তেনেহ'লে ইয়াত হয়তো বিভাগীয় মন্ত্ৰী জড়িত হ'ব পাৰে যে মুখ্যমন্ত্ৰী জড়িত আছে বুলি ভো আমি যদিহে তদন্ত নহয় আৰু মাননীয় যিজন চিকিৎসা মন্ত্ৰী তেখেতক আহ্বান জনাইছো আপুনি ইয়াত দৃষ্টি গোচৰ কৰিছো ইয়াৰ যোগেদি আপুনি মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী মই মুখ্যমন্ত্ৰী যেতিয়া চাই আছো গতিকে মুখ্যমন্ত্ৰীক আহান জনাইছো যদিহে তদন্ত নহয় তেন্তে আমি ভাবি ল'ব বাধ্য হ'ম যে মুখ্যমন্ত্ৰী যদিও ক'ৰবাত নে ক'ৰবাত এই গোটেই কেলেংকাৰী জড়িত হৈ আছে গতিকে আমি মুখ্যমন্ত্ৰীৰ ওপৰত বিশ্বাস আছে আপোনাক আহ্বান জনাইছো গোটেই ব্যৱস্থাৰ তদন্ত কৰক আৰু যিসকল দোষী আছে যিসকল বনিয়া গোষ্ঠী যিসকল চিকিৎসাও আছে চিকিৎসকৰো বিনা হেৰিত নহ'ব কাৰণ জইণ্ট ডাইৰেক্টৰ যিটো কমিটি থাকিব সেই কমিটি গোটেই কমি সমাহাৰ কমিটিখনৰ ওপৰত তদন্ত কৰক আৰু তদন্ত কৰি দোষীক আইনী কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব কালি যি প্ৰকৃতিক আচলতে এই খাদ্য সমাহৰ বা যিখিনি পুষ্টিকৰ সামগ্ৰী যোগান ধৰি দিছিল তাৰ এজন ব্যক্তি আছিল যিহেতু তেওঁ তাত কালি উপস্থিত আছিলে প্ৰকৃততে কি হৈছিল এই খাদ্য সামগ্ৰীখিনি প্ৰসূতিক দিছিল কিন্তু চিকিৎসা কৰ্মীসকলে এতিয়া কৈছে যে কোনো ধৰণৰ তেনেকুৱা হেৰি নাই অভিযোগ নাই বুলি কৈছে গোটেই ঘটনাটো কি হৈছিল কালি কোৱাচোন মই কালি মোৰ আত্মীয় মোৰ ভাইটি কালি ভাইটি যোৱা পৰহি দিনা ৰাতি বাৰটামান বজাত ইয়াত মানে ধৰ ল'ৰা এটা জন্ম হ'ল তাৰপিছত মই চাব আহোঁতে তেওঁক দেখিলোঁ মেডিকেলৰ পৰা এটা এটা পুষ্টিকৰ আহাৰৰ নামত এই মুড়ি পেকেট চিৰা পেকেট দিছিলে তো মই খুলি চাওঁতে দেখিলোঁ গুৰৰ যি অৱস্থা চিৰা গোন্ধ উঠি গৈছে খাই চালে আপুনি তিতা তিতা পাব আৰু মানে ধৰে পৰুৱা ভৰ্তি পৰুৱা হৈ আছিলে আৰু সৰু সৰু বগা বগা পোক কিন্তু এতিয়া মেডিকেল কৰ্তৃপক্ষই কৈছে যে একো ধৰণৰ পোক নাই আমি নিজে নিজ চকুৰে আমাৰ উঠে ভিজুৱেল আছে ভিডিঅ' আছে পোক কেনেকৈ পিলবিলাই আছিলে আৰু তেওঁলোকে আৰু মোক ৰাতিপুৱা কোনে ফোন কৰিছিলে নাজানে ফোন কৰাৰ মাজত এটা এজনে ছাইডত মোক ভাবুকি দি আছে আপোনাৰ নামত আপুনি মিছা অভিযোগ দিছে আজি আপোনালোকে নিজে চালে গাখীৰৰ ম্যাদ উকলি যোৱা মই যিটো পোষ্ট দিছিলো সেই পুষ্ট নহয় এই যিবোৰ কাৰণে যি আচলতে কাৰণে যি মুৰি দিছে চাওক এতিয়াও পোকে কিল বিলাই আছে ইয়াত আমি দেখুৱাই আছো নিযুক্ত দৰ্শকসকলক দেখুৱাই আছো এয়া স্বাস্থ্য মন্ত্ৰীকো চাবৰ কাৰণে অনুৰোধ জনাইছো এই চাওক এনেদৰে পোকে কিল বিলাই আছে আৰু এইসমূহ সামগ্ৰী এগৰাকী প্ৰকৃতিৰ কাৰণে কিমান কিমান পুষ্টিকৰ হ'ব কিমান আচলতে ভয়ংকৰ কাণ্ড সংঘটিত হৈ আছে সমাহৰ নামৰ যিখন কমিটি আচলতে দিছে মুড়ি পেকেটত এনেদৰে এতিয়া পোক ওলাইছে গুঁহৰ পেকেটত পোক ওলাইছে এই যে সমাহাৰ যিখন প্ৰকৃতিক খাদ্য যোজনাৰ নামত আচলতে বৃহৎ কেলেংকাই সংঘটিত হৈছে কোনোবাই ইয়াত লুণ্ঠন চলাই আছে কিন্তু ইয়াৰ ইয়াৰ বিৰুদ্ধে আচলতে কেনেধৰণে স্বাস্থ্য বিভাগে বা অসম চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব ই অতিকৈ লক্ষণীয় হ'ব